জুম কৰিছো নমস্কাৰ বন্ধু বান্ধৱীসকল, মই গায়ত্ৰী বৰা, গায়ত্ৰী বৰা ইউটিউব চেনেলৰ আন এটি নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোকৰ সকলো ভাল, মোৰো ভাল। মোৰ ভিডিঅ'বিলাক চাই আপোনালোকে কেনে পায় নিশ্চয় কমেণ্ট বক্সত জনাব। মোৰ ভিডিঅ'বিলাক আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে কাষতে থকা বেল আইকনটো অন কৰি দিব। আজি মই আহিছোঁ আমাৰ ওচৰৰে স্থানীয় লাকুৱা চলাপথাৰ হয়। ইয়াত বিৰাট ধুনীয়া এখন ফাৰ্ম আছে। মই সম্পূৰ্ণ মোৰ বেক চাইডে আপোনালোকে দেখি আছে, মই বেক কেমেৰাটো দেখুৱাম, এইটো চেলফি হৈ থকাৰ কাৰণে এনেকুৱা দেখিছে। মই আপোনালোক গোটেই ইমান ধুনীয়া পৰিৱেশ, ইমান সুন্দৰ ফাৰ্ম আপোনালোকক দেখুৱাম। যদি মই ইয়াৰ কাৰোবাক লগ পাম, মই আপোনালোকক অকণমান কথা পতাই দিবলৈ চেষ্টাও কৰিম। আহকচোন আমি ফাৰ্মখন চাওঁ। প্ৰথমে আমি সোমাই আহিছোঁ প্ৰগতি কৃষি ফাৰ্মলৈ। প্ৰগতি কৃষি ফাৰ্ম লাকুৱাত আছে, আপোনালোকেও আহিব। সোমাই শাৰী শাৰীকৈ নাৰিকল গছ, এয়া কাষতে পথাৰ আছে, কলবাৰী। মই আপোনালোকক সম্পূৰ্ণ ভিডিঅ' দেখুৱাই যাম, চাই যাব। এইটো এটা পুখুৰী আছে, ৱাও। এইখন ৰৈ আছোঁ এইফালে চাওকচোন, চাৰিওফালে কলগছ, তামোল গছ আৰু নাৰিকল গছ। এইখিনি গোটেইখিনি ফ্ৰণ্টৰ সন্মুখৰখিনি নাৰিকল গছেই হয়। ইয়াত মানে আজিকালি টিকেটৰ ব্যৱস্থা কৰা হৈছে, যিহেতু বহুত দূৰৰ দূৰৰ পৰা আহে ইয়ালৈ। তাকে এইবিলাক টিকেট কৰিব। প্ৰগতি ব্ৰইলাৰ ফাৰ্ম, ইয়াত আমি পোনে আৰম্ভণিতে সোমাই আমি ইয়াত এখন ডাঙৰ ফাৰ্ম হয়, ইয়াত ব্ৰইলাৰ পোহা আছে। এইখিনি ব্ৰইলাৰ আপোনাৰ নামটো কৈ দিয়কচোন, মই আপুনি ইয়াত থকা কিবা একেবছৰ হ'ল ঘৰে হয়? অঁ, নিজা ঘৰ। অঁ, এইটো বোলে নিজা ঘৰ হয়। ইয়াত ব্ৰইলাৰ ফাৰ্ম এজনে চোৱা চিতা কৰে মানে এইডোখৰত, পাছত আৰু দেখুৱাম, পাছৰখিনি বেলেগে চোৱা চিতা কৰে। ইয়াৰ ভিতৰত অকণমান দেখাব নেকি, লাইট আছে নে? অঁ, দি দিয়কচোন। এইখিনি কিমান দিন হ'ল? এইকেইটা শহাপহুদৰ মাৰিলে মোক কহা দেখি। এইফালে এইফালে আৰু এইখিনি আছে ব্ৰইলাৰ, মই আপোনালোকক দেখুৱাইছোঁ, তাৰ পাছতো আৰু দেখুৱাম। এইখিনি গৰমৰ কাৰণে ফেন দি থোৱা হৈছে অকণমান, নহ'লে এইখিনি এইখিনি এতিয়া খালী হৈ গ'ল, আকৌ নতুন ভৰাব ইয়াত। এইখিনি বাকী দেখুৱাই আছোঁ। এইজোপা ইমান ধুনীয়া বকুল আজিকালি দেখি পাব নে, ইয়াত লিখা আছে বিনা অনুমতিত প্ৰৱেশ নিষেধ, মানে ইয়াত টিকেটৰ ব্যৱস্থা হয়, মই আগতে ক'লোৱেই টিকেটৰ ব্যৱস্থা। এইখিনি তামোল পুলি পচাইছে, এইখিনি কঠীয়া, ইফালে বাৰীত নেমু পাণ গছে গছে দেখিছে নহয়,
জালুক, ফালে নাৰিকল, এজোপা নেমু গছ। গলিটোৱে দেখিছে ইমান সুন্দৰ পৰিৱেশ, মন বেয়া লাগিলে ইয়ালৈ আহিলে মন ভাল লাগি যাব। এইবোৰ নেমু গছ হাৰি হাৰি কঠীয়া ৰুলে, এইখিনি জালুক, জালুকৰ গছ। হাই কৈ দিয়ক মুনু বাইদেউ। অ' বৰ ডাঙৰ ফিচাৰী এটা দেখিছোঁ, এইটো বিৰাটেই ডাঙৰ চাগে দেই, পাৰ হ'ব পাৰিমনে? এইটো ইপাৰ সিপাৰ নেদেখা পুখুৰী একেবাৰে, ইমান তাৰমানে ইমান ডাঙৰ ফিচাৰী এইফালৰ পৰা নেদেখিছোঁ আৰু, এইফালৰ পৰা দেখিছে সেইফালে এটা ঘূৰণীয়াকৈ আছে। এইখিনি গোটেইখিনি কলবাৰী, পুখুৰীটোৰ পাৰতে এইখিনি কল, এইটো কাষতে ট্ৰেইন আলি আছে। এই খালি এতিয়া আৰু দেখুৱাই আছোঁ আপোনালোকক, এফালে এইখিনি নেমু, মোৰ ছোৱালীয়ে ব্লগিং বনাই আছে, ভিডিঅ' কৰি আছে, চাওক সম্পূৰ্ণ বাৰীখন চাওক, ইমানেই সুন্দৰ। আৰু পুখুৰীবিলাক এতিয়ালৈকে দুটা দেখিছোঁ, এছ আকৃতিৰ হয়, আৰু আছে কিজান আমি চাম, আপোনালোকে আপোনালোককো দেখুৱাম, ময়ো চাম আপোনালোককো দেখুৱাম, চাই যাওক আহক। প্ৰথম সোমাই এইফালে চাংঘৰ দেখিছোঁ আৰু লগতে ছাগলী ৰখা দেখিলোঁ, আৰু গাহৰি ফাৰ্ম আছে ইয়াত সম্পূৰ্ণ, তাত বিনা অনুমতিত প্ৰৱেশ নিষেধ বুলি লিখা আছে। এইফালে এইটো গাহৰি গঁৰাল, সেইটো পুখুৰীটো ইয়াৰ পাইছেহি, এইফালে পুৰা এছ টাইপৰ হৈ আগ চাই সুন্দৰ পৰিৱেশ, এইটো ইমানেই ধুনীয়া পৰিৱেশ, লাইন লাইনকে ইমান ধুনীয়াকে ৰোৱা আছে গছবিলাক, ফালে আপোনালোকে ভিডিঅ'ত চাগে দেখি পাইছে, ইমান সুন্দৰ। ইয়াত বহিব পৰা সুবিধাও দিছে, এইটো এছ টাইপৰ পুখুৰীটো, এইটো এইটো সেইখিনিহে ধুনীয়াকৈ বনাইছে, এইটো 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 চিংগেল হয়, অঁ তাৰ পৰা দেখাটো আকৌ এইটো, অঁ এইটো তাৰ পৰা দেখা পুখুৰীটো, ফটো দুটো কেইটামানকৈ মাৰিম আৰু মানে সুন্দৰ পৰিৱেশ, সঁচাকৈ সঁচাকৈ মন মুহি যোৱা পৰিৱেশ। এইটো গোহালি, গোহালি এইটো আপোনালোকে চাওক, গোহালি বুলি ক'লে আমি কি বুজোঁ, আৰু আমাৰ ঘৰত গোহালি এনেকুৱাকৈ মানে থোৱা নহয়, গোহালি মানে চালি এখন দি কাষতে গৰু ৰখোৱা হয়, কিন্তু ইয়াত চাওকচোন গোহালিলৈ গৰু বান্ধিবলৈ নিছে, কিমান গৰু আছে বাইদেউ আপোনালোকৰ? এঘাৰটা গৰু আছে কৈছে, অঁ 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 বিকি থাকে গোটেইবিলাক জাৰ্চি গৰু নেকি? অঁ অঁ
গোটেইখিনি জাৰ্চি গাই বুলি কৈছে, এইটো গোহালি, ইমান সুন্দৰ চাওকচোন। আৰু সুজবা এজোপা গোটেই নেমু গছ, মানে ইয়ালৈ আহিলে সঁচাকৈ মনটো মোহ। এজোপা চব ইমান সুন্দৰকৈ কাটি থোৱা আছে, ইমান সুন্দৰ এইজোপা এজোপা, এইবিলাক এইখন বোৰ্ডত লিখা আছে, এদিনৰ বাবে সুখী হ'ব বিচাৰিলে মদ খাবা, তিনিদিনৰ বাবে সুখী হ'ব বিচাৰিলে বিয়া কৰোৱা, আঠদিনৰ বাবে সুখী হ'ব বিচাৰিলে গাহৰি মাংস খাবা, চিৰজীৱন সুখী হ'ব বিচাৰিলে বাগিচা পাতা। এয়া হয় এই কথাষাৰ ইয়াতেই সঁচা বুলিব পাৰি। এয়া চাওকচোন, এইটো এইটো এনেকৈ কটা আছে। এইখন সঁচাকৈ সঁচাকৈ মানে ক'বলৈ মোৰ মুখৰ ভাষা নাইকিয়া হৈ গৈছে, ইমান ধুনীয়া। মই আগতেও আহিছোঁ কিন্তু এতিয়া আকৌ আহিছোঁ। মই যেতিয়া আহিছিলোঁ তেতিয়াতকৈ মানে এতিয়া বহুতেই পৰিৱৰ্তন হ'ল এইখন ফাৰ্ম। এইখিনি ফুলেই ফুল, ফুলেই ফুল, জাতিষ্কাৰ এইফালে। এইখন য'ত গোহালি আছে তাত গৰু ৰখা হৈছে, তাত ওপৰত ওপৰত দেখিছে আপোনালোকে, সেইটো ওপৰত কুকুৰা ৰাখিছে তাত। এইফালে গৈ এইফালে গাহৰি আছে, তাৰপাছত এইটো এইটো ভঁৰাল চাগে। ইমানেই সুন্দৰ পৰিৱেশ, তাকে বেক চাইডৰ পুখুৰী আছে। কোনফালে আছে চাৰিজন নেকি? পিছফাল আগফাল ইমান ধুনীয়া। এইটো এটা পুখুৰীয়ে হয়, পাঁচজনতকৈ অধিক ব্যক্তি দলগত নুঠে যেন, এজন এজনকে যোৱা দেই। এইটো চব মানে ইয়াত যিমানকেইটা পুখুৰী আছে গোটেইকেইটা এছ আকৃতিৰ পুখুৰী হয়। হাই বেটা, কলে আহিলো আমি। এইটো এছ আকৃতিৰ পুখুৰী হয়, এই যে আপোনালোকে সেই পাইপডাল দেখিছে যে, তাত যে গাহৰি আৰু কুকুৰা এইবিলাক পুহিছে যে, তাৰ মলবিলাক চফা কৰিলে পুখুৰীতে পৰে। আৰু পুখুৰীত ইয়াত মাছ পুহিছে, এয়া দেখিছে আপোনালোকে, মাছে টিপটিপাই আছে, গুটি বিৰাই আছে মাছে। আৰু এটাই বৈশিষ্ট্য, গোটেইকেইটা পুখুৰী যিমান দেখিছোঁ সেই পাৰে পাৰে ধুনীয়াকৈ এইটো পকাৰে বান্ধি দিছে এইবিলাক গোটেইবিলাক, যাতে পাৰটো খহি নাযায়। আৰু দেখাবলৈ গৈ আছোঁ আপোনালোকক একেজোপা, গোটেইকেইজোপা এই বাৰীখন চাওক। সেই প্ৰথমৰ পৰা আমি ইয়ালৈকে যিমান দূৰ আহিলোঁ গোটেইখন কলবাৰী, তামোলৰ বাৰী, নাৰিকল নাৰিকলৰ বাৰী, লগতে ইয়াত যিমানখিনি আছে এইবোৰ গোটেইবিলাক কমলাৰ গছ, এইবিলাক দেখিছে দূৰত কমলাৰ গছ। আৰু মই এই দাদাৰ লগত কথা পাতিব গৈ আছোঁ, এই দাদাজনে যে কামত লাগি আছে এইজন। নমস্কাৰ দাদা, মই ভিডিঅ' কৰি আছোঁ, আপোনাৰ পৰিচয়টো অকণমান জনাই দিয়কচোন, আমাৰ দৰ্শকসকলে চাই ভাল পাব। নমস্কাৰ, মই শ্ৰী তিলেশ্বৰ সন্দিকৈ। তিলেশ্বৰ সন্দিকৈ হয়, কলপথাৰ গাঁও হয়। মানে আপোনাৰ পৰিচয়টো সম্পূৰ্ণ দিলে মানে কি হয়, অন্য কোনোবাইও মানে ক'ৰবাৰ পৰা আহি আপোনাৰ ইয়াত চাব পাৰিব, ইমানেই সুন্দৰ বাৰীখন। আপুনি কেতিয়াৰ পৰা বাৰীখন মানে ইমান ধুনীয়া কৰিবলৈ মানে ষ্টাৰ্ট কৰিলে, আৰম্ভণি কৰিছিলে, সেইটো জনাওকচোন। মই 1979 চনৰ পৰাই মই কৰিছোঁ।
আপুনিতো বহুত কেইটা এৱাৰ্ডো পাইছে, কি কি পাইছে সেইকেইটা আমাক জনাই দিয়কচোন, কি কি পুৰস্কাৰ পালে এতিয়ালৈকে? মই জিলা ভিত্তিত কি কয় তিনিবাৰ পাইছো, জিলা ভিত্তিক তিনিবাৰ পুৰস্কাৰ পাইছে, শিৱসাগৰ ডিষ্ট্ৰিক্ট, শিৱসাগৰ জিলা হৈ থাকোঁতেই এই ককাইদেৱে পাইছিলে তিনিবাৰ জিলা ভিত্তিক পুৰস্কাৰ পাইছিলে, ৰাজ্যিক ভিত্তিক এবাৰ অসম মানে শ্ৰেষ্ঠ কৃষক বঁটা, অসম ৰাজ্যিক ভিত্তিক শ্ৰেষ্ঠ কৃষক বঁটাও লাভ কৰিছিলে, তাৰপাছত আৰু তেনেকে দল সংগঠনেও পাওঁ পাইছো, দল বিভিন্ন দল সংগঠনেও এওঁক সন্মান জনাই ইমান সুন্দৰকৈ আপোনাৰ আপুনি মানে কৃষিখন আগবঢ়াইছে, আপুনি অকলেই কৰে নে অন্য সহযোগীও আপোনাৰ আছে? ঘৰৰ প্ৰায় সকলোখিনি সদস্যই লাগে। হয় হয় ভাল লাগিলে, মই আগতেও আহিছো আপোনালোকৰ ইয়াত, হল তেতিয়াহে 7 বছৰ 8 বছৰ মাজতে আহিছিলো, তেতিয়া বন্ধ আছিলে লকডাউনত, এতিয়া আজি এফালে পাৰ হৈ যাওঁতে ভাবিলো আপোনাৰ ফাৰ্মখনো চাই যাওঁ, আপোনাকো অকণমান শ্ৰোতা দৰ্শকসকলক আপোনাক চিনাকিও কৰাই দিওঁ, সেয়া আৰু ভাল লাগিলে, আপোনাৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিলো, আৰু সুন্দৰকৈ এনেকুৱাকে দি যাওক যেনে ইমান কষ্ট কৰিছে, মই আপোনালোকক সম্পূৰ্ণ ভিডিঅ' দেখুৱাইছো, ইমান সুন্দৰ পুখুৰী গছ, ইমানেই সুন্দৰ বাৰীখন আগবঢ়াইছে, আমিও আপোনাৰ এজন আমাৰ অনুপ্ৰেৰণা আপুনি মানে, এতিয়া আমি উৎসাহিত হওঁ আপুনি ইমান ধুনীয়াকে বাৰীখন আগবঢ়াইছে বা ইমান সুন্দৰকৈ মানে মই এতিয়া কবলৈ ভাষাই নাইকিয়া হৈছে, ইমানেই সুন্দৰ পৰিৱেশটো দেখিবলে, কি কি আছে আপোনাৰ এতিয়া ফাৰ্মত? মই কি বুলি ক'লে সকলোৱে আছে, ধান মাহৰ পৰা সৰিয়হৰ পৰা মই সকলো খেতিয়ে কৰোঁ, কুকুৰা হাঁহ পালন, গাহৰি পালন, মীন পালন, ছাগলী পালন, ব্ৰইলাৰ, আকৌ লোকেলো হাঁহ কুকুৰা পাতিহাঁহ ৰাজহাঁহ সকলোখিনি আছে। হয় মই এতিয়া হেৰিয়াতো গাহৰি ফাৰ্মত সোমাবলৈ দিয়া নহয়, নহয় সেইটো বাৰু গম পাইছো, নহয় আমাৰো ফাৰ্ম আছে, আমিও তেনেকে যাবলৈ নিদিওঁ, বাৰীখন বাৰু দেখিলো, কমলা, বিভিন্ন ফল মূল গছো আছে, এতিয়া আপুনি মোৰ মানে গাহৰি ফাৰ্মে আছে, গাহৰিক কেনেকুৱা ধৰণৰ খাদ্য খুৱায়, অকল বাহিৰৰ খাদ্য খুৱায় নে ঘৰৰ পৰা বনাই খুৱায়, অকণমান জনাই দিয়কচোন। নহয় মই এনেকুৱা হয় সময়ৰ লগত মিলাব লগা হয়, কেতিয়াবা সময় নহ'লে মানে দোকানৰ খাদ্যই ব্যৱহাৰ কৰিব লগা হয়, হয় যিহেতু আপুনি বাৰীতে কামত ব্যস্ত হৈ থাকে, এনেকে কি হয় বনাই পিনে খুৱাওঁ, পচলা কচু গাহৰি নেখায় কি আৰু, গম পাইছো, কম বেছি পৰিমাণে খালি দিব লাগে, আৰু ভিটামিন জাতীয় খাদ্যবিলাক পদ্ধতিৰে দিলে সোনকালে গাহৰিবিলাক ডাঙৰ হয়, ডাঙৰ হয়, কচু কল পচলাতে যদি থাকে তুঁহগুৰিতে তেতিয়া হয়তো ডাঙৰ নহ'ব। এতিয়ালৈকে কিমান গাহৰি আছে সৰু পৰা ডাঙৰ আপোনাৰ? এতিয়া মোৰ 40টা ওপৰতে আছে, সৰু ডাঙৰ মিলাই, সৰু ডাঙৰ মিলাই, হয় গম পাইছো, বহুত বহুত ধন্যবাদ জনালো, আমিও বহুত সুখী হলো আপোনাৰ ফাৰ্মলৈ আহি, ইমান সুন্দৰ এখন আদৰ্শ ফাৰ্ম বনাইছে, আপোনাৰ আদৰ্শ হৈ ৰওক, আমি আমাৰ আদৰ্শ হওক আপুনি সকলোৰে, প্ৰজাতি মানে কোনটো প্ৰজাতিৰ গাহৰি আছে আপোনাৰ? মই এতিয়া ঘুংগুৰু যিটো কয় যে ঘুংগুৰুটো আৰু এক্সেয়াৰ পোৱাটো আছে, দুটা দুটা প্ৰজাতি আছে, দুটা প্ৰজাতি মই এতিয়া বৰ্তমান পুহি আছো, এনে লাভৱান হৈছে আপুনি গাহৰি? গাহৰি পৰা লাভৱান নোহোৱা নহয়, হয় আৰু, কেইটা উলিয়াই দিয়ে ফাৰ্মৰ পৰা? ফাৰ্মৰ পৰা হয় কোনো হিচাপ নাই, কেতিয়াবা বেছিকৈও হয় কেতিয়াবা কমকৈও হয়, সুবিধা অসুবিধা থাকে কিছুমান, কাৰণ হয় আকৌ বেমাৰ আজাৰ কথা আছে, তাৰ ওপৰত লক্ষ্য ৰাখি পুহি থকা হয়, এইটো ভঁৰাল ইমান সুন্দৰকৈ থৈছে, জাপি এইফালে কিনাৰটো জাপি, ইয়াত লাহনী, এই যিখনে আমি পানী সিঁচো, সেইফালে দোন মানে ধান ভৰাবৰ, ধান জুখিবৰ কাৰণে দোন, তাৰপিছত মৰণা মাৰোঁতে যিডাল দৰকাৰ হয় উখন মাৰি বুলি কওঁ আমি, তাৰ লাহনীৰ লগতে আছে এইখন মৈ, মৈতা বুলি যিখন কওঁ, তাৰপিছত এই কাষত নাঙলো আছে, নাঙলো থৈছে একেবাৰে কাষত, ইমান সুন্দৰকৈ থৈছে,
দাদাই মাছক দানা দিবলৈ গৈছে। গোটেই আহি যাব এতিয়া মাছ চাবলৈ এনেকৈ আহিব পাৰে আপোনালোক। খুব এটা সুন্দৰ পৰিৱেশ আৰু ইয়াত ধুনীয়া ধুনীয়া মাছ আমি দেখিবলৈ পাইছোঁ। এই যে পুখুৰীৰ তলত মানে প্ৰত্যেকটোতে প্লাষ্টাৰ পকা কৰা আছে নেকি? প্ৰতিটো নাই, ইমানখিনি কৰিবলৈও মানে অকল পাৰবিলাক আছে, পাৰবিলাক এইটোতে কৰা হৈছে। চাইছো মানে পকা কৰিলে কি লাভ লোকচান, তলৰটো নাই কৰা। তলৰ কিমান দ হব, কিমান ফুট দ হব? এইটো এতিয়া প্ৰায় 9 ফুট আছে। 9 ফুট দ বহলটো? বহলটো 17 ফুট আছে। 17 ফুট আমি গৈ আছো এতিয়া। এতিয়া সৰু মাছ চালো, এতিয়া আমি ডাঙৰ মাছ চাম। কেমেৰা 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 মাৰা। এতিয়া আমি ডাঙৰ মাছ চাম। আন্ধাৰ হল, দেখিম নে নেদেখিম? এছ আকৃতিৰ পুখুৰী, প্ৰত্যেকটো পুখুৰী এছ আকৃতিৰ। এইখিনি মাছৰ দানা, লগতেতো বগাটো কি আছে দানা? দুইটা গডৰেজৰ হয়, দুইটা গডৰেজ কোম্পানীৰ হয়। অ অ অ অ অ অ এইটো ও হো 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 মছাই খুলং দে নপৰো নপৰো ডাঙৰ মাছ। আৰু অকণমান দি দিয়কচোন, আহিবহে। সেয়া মাছ দিছে দেই, ডাঙৰ মাছ আহিব এতিয়া। অ অ আহিছে মাছৰ খেলা। এনেকুৱা পৰিৱেশ আচলতে দেখা নাই, সৰুৰ পৰা ডাঙৰ হৈছো যদিও। ঘৰতো সৰু পুখুৰী আছে, সৰু মাছ আছে, কিন্তু এনেকুৱাকে মাছে খেলা বা দানা দিলে এনেকে অহা মই দেখা নাই। একেডোখৰে দি দিয়কচোন, যায়গে ন। ৰূপচন্দা, বাহু, ৰৌ, চিতল সকলো মাছ ইয়াত পোৱা যায়। বছৰত আপুনি কিমান বিক্ৰী কৰে মাছ? ডেৰ দুই লাখ টকা অকল মাছৰ পৰাই পায়। দিনত কেইবাৰ দিয়ে? এদিনত দানাত দুবাৰ দিয়ে। কলৰ পৰা আপুনি কিমান বছৰি ইনকম হয় আপোনাৰ? কলবাৰীৰ পৰা, কলগছৰ পৰা? কলৰ পৰাই 1.5 লাখ টকা পাওঁ কৈছে। লগতে তামোল আৰু নাৰিকল এইবিলাক মানে অকল তামোলৰ পৰাই 2 লাখ টকা আৰু নাৰিকলৰ পৰাও তেনেকৈ 1.5-2 লাখ টকা আহে। অ, নাৰিকল আৰু তামোল লগ লগাই 1.5-2 লাখ টকা আহে কৈছে।
এফালে পুখুৰী পাৰে প্ৰত্যেকটো পুখুৰী পাৰে পাৰে ইমানেই কলগছ ইমানেই তামোল গছ ইমানেই নাৰিকল গছ বন্ধু বান্ধৱীসকল মই আজি আপোনালোকে ইমান সুন্দৰ এখন ফাৰ্ম দেখুৱালোঁ কৃষি ফাৰ্ম দেখুৱালোঁ তাত আচলতে নাই কি সকলো বস্তুৱেই আছে মই কৈছোঁ আপোনালোকে আহক সময় পালে অন্য বেলেগ স্থানলৈ যোৱাতকৈ এইডোখৰ জেগা চাওক আপোনালোকে এইডোখৰ বাৰীখন চাওকহি ইমান সুন্দৰ এতিয়া সন্ধিয়া হৈ আহিছে লাইট লাইটবিলাক জ্বলা হৈ গ'ল এই ভিডিঅ'টো পাই আপোনালোকে কেনে পালে জনাব যদি ভাল পাইছে কমেণ্ট বক্সত জনাব ভিডিঅ'টি মোৰ লাইক কমেণ্ট শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে কাষতে থকা বেল আইকনটো অন কৰি দিব যাতে আহিবলগা নতুন নতুন ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই থাকে পুনৰ এনেকুৱা সুন্দৰ সুন্দৰ ভিডিঅ'লৈ মই আপোনালোকৰ মাজলৈ আকৌ আহিম আজিলৈ আহিছোঁ ধন্যবাদ।